মৰিচিকাত হেৰাই যোৱা মোৰ কাল্পনিক নহয় স্তব্ধ কবিতাৰ শিৰোনাম হেৰাই যোৱা বাট। আন্ধাৰত দেখো মই নিজৰে মুখ, কোনে বুজিব জীৱনৰ বালিত পৰা খোজ। শীতৰ সেমেকা নিশাত উজাগৰে কটাওঁ, বিলাসিতা জীৱনক দেখি মন হয় অবুজ। অট্টালিকাৰ খিৰিকীৰ ফাকেদি সপোন হয় বিভোৰ, নিজৰাৰ পানী সোৱাদত হৈ পৰো মই মজগুল। ফটা কম্বলৰ মাজেদি দেখো মই হেতা পৰা সপোন, চৌদিশে আজি মোৰ দৰে মানুহবোৰে কৰিছে ফূৰ্তি। সংগীতৰ মায়াজালত ভাহি আহে মোৰ দুচকুৰ প্লাৱনতা, নদীৰ পাৰত কোনোবাই খাই এৰি যোৱা পাতত মগ্ন, পেলাই থৈ যোৱা চিগাৰেটৰ টুকুৰা আৰু যে মদৰ বটলত তৃপ্তিত হৈ পৰো আন্ধাৰত যেন মই নিজকে পাহৰো। কি যে মায়াবী জীৱন, আন্ধাৰতো দেখো মই নিজৰে জীৱন। কত গাড়ীৰে উৰুৱাই যোৱা ধূলিত চকুৰে যেন নেদেখো, কোনে বুজিব জীৱনৰ যৌৱনিকা পৰা নাটকৰ কথা। মোৰো মন যায় কেতিয়াবা শৈশৱত পিতাই দি যোৱা উতলা গাড়ীখন যদি মই চলাব পাৰিলোহেঁতেন, কিমান ভাল লাগিল হয়, কোনে বুজিব। নিশা হলেই ভোকৰ তাড়নাত শিয়ালৰ লগত কৰো যুঁজ, হাই হেল্লো নকৰিবা, ডিজে গীত মোক নুশুনাবা। মোৰো যে এখন হৃদয় আছে, আজি মোৰ দুখ বুজিব কোনে। যামগৈ এদিন মই সেই নেদেখা দূৰণি দেশলৈ, নিদিবা আৰু মোক যান্ত্ৰণা, মোৰ বাবে আৰু যে নাই ঠাই। শূন্যতাৰ কোলাত আয়ে মোক এৰি থৈ গল, চৌদিশে দেখিছো আন্ধাৰে আৱৰা বিশাল পৃথিৱী। হাই হেল্লো নকৰিবা, ডিজে গীত মোক আৰু নুশুনাবা। কি যে মায়াবী জীৱন, আন্ধাৰতো দেখো মই নিজৰেই জীৱন।